পুনৰ এবাৰ উজনি অসমক চেলেঞ্জ। এবাৰ উজনি অসমক প্ৰত্যাহ্বান চেঙাৰ এআইইউডিএফৰ বিধায়ক আশ্ৰাফুল হুছেইনৰ। আজি তাতে অভাৱ হৈছে নহয়, ইটা পাটাত শ্ৰমিক নাই, অমুক উদ্যোগটো শ্ৰমিক নাই। গামোচাৰ পাণ তামোল বঁটাৰেহে মাতিলে উজনি অসমলৈ যাব লাগে মিয়া শ্ৰমিক। এই উদ্ভৱ হুংকাৰ চেঙাৰ এআইইউডিএফৰ বিধায়কগৰাকীৰ। যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব, তেতিয়া যাতে আমার শ্রমিকসকল যায়। মোর খোলা আহ্বান যে শ্রমিকসকল কাম করবলে জায়গার অভাব নাই, যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব, তেতিয়া যাতে আমার শ্রমিকসকল যায়। এআইডিএফর বিধায়ক আশ্রফুল হুসেনের মতে উজনিত হেনু এতিয়া মিয়া শ্রমিকর অভাব, উজনির ইটাভাটা আর বিভিন্ন উদ্যোগত হেনু এতিয়া কাম করবলে মানুহেই নাই। সেয়েহে উজনির মানুষে যদি কাম করবলে মাতে, তেনেহলে এনে না যাব, গামোচা পান তামোল বটা দি মাতিলেহে যাব উজনিলৈ। নামনি অসমৰ মিয়া শ্রমিকক উদ্দেশ্যে এই আহ্বান আশ্রফুল হুসেনৰ। তাতে অভাব হয়েছে নয়, ইটা পাটাত শ্রমিক নাই, অমুক উদ্যোগটো শ্রমিক নাই, যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব, তেতিয়া যাতে আমার শ্রমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্রমিকসকল কাম করবলে জায়গার অভাব নাই। বিধায়ক আশ্রফুলৰ মতে উজনিত নিয়ায় কাম করব নালাগে, কাম করব নামনি অসম আর বহিরাজ্যত। মিয়া শ্রমিকর বাবে হেনো কাম করা ঠাইর অভাবেই নাই। উপকার করবলৈ গৈ গালি আর লাঠি খাব নালাগে বলে উদ্ভট মন্তব্য আশ্রফুল হুসেনৰ। কেরালা হোক, দিল্লি হোক, অসম হোক, বিভিন্ন ঠাইত নামনি অসমৰ বিভিন্ন ঠাইত জায়গা আছে। গাঁওতো এতিয়া হাজিরা করলে 500 টাকা পায়, গতি গাঁওতো বহুত লেবারের অভাব আছে। গাঁওতে পারিলে কাম করার ব্যবস্থা করো, দূরতকৈ মানুষের উপকার করবলে গালি আর লাঠি খাব নালাগে। হিমন্ত বিশ্ব শর্মায় মুসলমান বিদ্বেষী চরিত্র দেখায় আছে, আর দুর্বল মানুষের লগত এই ধরনের করবই পারে। শেহতীয়াকৈ চলা মাস বিতর্কর পিছতেই উজনি অসমৰ বিভিন্ন দল সংগঠনে খেদি পঠিয়েছিল মিয়া শ্রমিকসকলক। কিন্তু আশ্রফুল হুসেনৰ এই উদ্ভট হুংকারক কেৰেপেই নকৰে উজনিৰ খিলঞ্জীয়া দল সংগঠনে। এতিয়া গামোচা পিন্ধাই কোনোবা অবৈধ বাংলাদেশীক ইয়ালৈ আদৰি অনাৰ বিষয়টো ক'ৰ পৰা আহিলে? আমিতো তেওঁলোকক ইয়াৰ পৰা খেদি পঠাইছো। আশ্রফুল হুসেনে আমাক চেলেঞ্জ কৰিছে, আমি চেলেঞ্জ একচেপ্ট কৰিছো। প্ৰথম আশ্রফুল আহি দেখুৱাকচোন উজনিলে, চেণ্ডেলৰ মালা পিন্ধাই উভতাই পঠিয়াই দিম। উজনি অসমৰ মানুহৰ স্বাভিমানক, উজনি অসমৰ মানুহৰ খিলঞ্জীয়া মানুহৰ স্বাভিমানক লৈ কোনো হেতালি খেলিব নোৱাৰি। আশ্রফুল হুসেনে নিজেই আহি ইটা ভাটাত যদি কাম কৰিম বুলি ভাবিছে, তেতিয়া আমি তেওঁক কিন্তু চেণ্ডেলৰ মালাৰে কিন্তু আদৰিব পাৰোঁ। সকলো দল সংগঠন গৰজি উঠিল এআইডিএফৰ বিধায়কগৰাকীৰ এই মন্তব্যৰ বিৰুদ্ধে। এআইডিএফৰ বিধায়ক আশ্রফুল হুসেনক বাংলাদেশী মিয়াৰ ঠিকাদাৰ বুলি ক'লে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই। উজনিত এতিয়া শান্তিৰ পৰিৱেশ বিৰাজমান হৈছে, ইয়াৰ পৰা সন্দেহযুক্ত বাংলাদেশী গৈছে, আৰু আমি কৈছোঁ নহয় হিন্দু হওক, মুছলমান হওক, সকলো বাংলাদেশী যাব লাগিব, এইটো স্পষ্ট কথা। আৰু যদি চেলেঞ্জ কৰিছে বাংলাদেশী চৰ্দাৰে আমাক, তেনে চেলেঞ্জ আমি একচেপ্ট কৰিছোঁ, কাৰণ আমি লাচিতৰ দেশৰ ল'ৰা, আমি বাংলাদেশৰ ল'ৰা নহয়। ইয়াৰ নহ'লে যেন আমাৰ খিলঞ্জীয়া লোকসকলে কাম কৰিবই নাজানে আৰু কাম নকৰে, কেৱল ফ্ৰীতে যেন খাই থাকে, তেনেকুৱা এটা কথা কৈ তেখেতে কিন্তু খিলঞ্জীয়া যুৱকসকলক অপমান কৰিছে। এই নিজৰ ঠাইত কাম কৰিবলৈ কৰাত আমাৰ কোনো আপত্তি নাই, উজনি অসমলৈ আহিবলৈ দিয়া নহ'ব। তেখেতৰ দৰে বিধায়কে যিমান ডাঙৰ মনসমৰ সেই মিয়াসকলে ভয় খাইছে, আৰু সেই মিয়াসকলক ৰক্ষণাবেক্ষণ দিবলৈ লোৱা এই বিধায়কসকলে কিন্তু বিভিন্ন সময়ত ভয় খাইছে, তাৰে প্ৰমাণ। আশ্রফুল হুসেনৰ এই মন্তব্যক তীক্ষ্ণ গৰিহণা দিলে আটাচুৰ নেতা বসন্ত গগৈও। কৈছে উজনি অসমলৈ শ্ৰমিক আনি পেলাই আমি তামোল পাণ দি সেৱা কৰিব লাগিব, গামোচা পিন্ধাব লাগিব, তেনেকুৱা ধৰণৰ কোনো কথা নাই। এইটো চেঙা সমষ্টি নহয়, এখন উজনি অসম হয়, আৰু উজনি অসমত শ্ৰমিক আমাৰ পৰ্যাপ্ত পৰিমাণে আছে, কাৰোকো আমি ভোট দিবলগীয়া পৰিৱেশ নাই। গতিকে এনেকুৱা ধৰণৰ বিভ্ৰান্তিমূলক কথা কৈ পেলাইনি অসমীয়া জনজীৱনত এনেকুৱা ধৰণৰ কথা নকৈ তেওঁক সকীয়াই দিছোঁ, আৰু পুনৰবাৰ আমি তেখেতক ক'ব বিচাৰিছোঁ যে এখন চেঙা সমষ্টি নহয়, এইটো উজনি অসম। উজনি অসমৰ সকলো দল সংগঠনে একগোট হৈ আশ্রফুল হুসেনৰ এই মন্তব্যক গৰিহণা দি ক'লে মিয়া নহলেও চলিব উজনি অসম। উজনিৰ খিলঞ্জীয়াই এতিয়া নিজেই নিজৰ কাম কৰিছে। উজনি অসমত আপুনি যাব নোৱাৰে, ইটো গলি যাব আপোনাৰ বিৰি বিৰি গোন্ধায়, ইটো গলি যাব বিৰি বিৰি গোন্ধায়। এতিয়া অন্ততঃ উজনি অসম বিৰি গোন্ধমুক্ত হৈছে, আৰু আশ্রফুল হুসেনৰ দৰে এটা জাতিৰ গাদ্দাৰ, জাতিৰ দালালক ভৱিষ্যতে যাতে আমাৰ
আমাৰ অসমীয়া জাতিৰ যাতে স্বাভিমানক লৈ কেতিয়াও যাতে উপনুমাচন মন্তব্য নকৰে আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে পুনৰ সকীয়াই দিছোঁ। চেঙাৰ বিধায়কগৰাকীয়ে অসমীয়াৰ যি আমাৰ স্বাভিমানৰ প্ৰতীক আমাৰ গামোচা আৰু তামোল পাণৰ শৰাই, এই ৰাঙলী শৰাই কেতিয়া ক'ত কেনেকৈ অসমীয়াই দিয়ে এই কথাটো তেখেতে জনা উচিত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।